আজি ডেলিভাৰী কাৰণে বনোৱা স্কিনখিনি হৈছে এইখিনি এখন স্কিন এইটো ডিজাইন এইটো ধুনীয়া ডিজাইন এখন ডাবল স্কিন হয় দুটা ডিজাইন আছে তাৰপিছত বাকিখন হৈছে এইখনো হৈছে দুটা ডিজাইন এইখন আছে এইখন যদি আপোনালোকক লাগে আৰু এখন আছে এখন ধেমাজিৰ কাৰণে অৰ্ডাৰ আছিলে এইখন স্কিন তাৰপৰা এইখন আছে ডাবল স্কিন ডাবল স্কিন এইখন ধুনীয়াকৈ মই টেপ মাৰি দিছোঁ এইফালে কৰিব পাৰে আৰু মই যিখিনি স্কিন দিওঁ স্কিনখিনি ধুনীয়াকৈ টেপ মাৰি দিওঁ তাৰপিছত আপোনালোকে ডাইৰেক্ট লৈ পেলাই কৰিব পাৰিব এইখন আছে আৰু এইখন আছে এইখন ছিংগুল স্কিন ছিংগুল স্কিন যদি আপোনালোকক লাগে আপোনালোকে ইয়াৰ পৰা স্ক্ৰীনশ্বট মাৰি স্কিনকেইখন দিব পাৰিব আৰু এটা পেকিং কৰিলোঁ এইটো নগাঁও আছিলে এইটো পেকিং কৰি থোৱা আছে এইটো নগাঁও দিবৰ বাবে এইখিনি এতিয়া পেকিং কৰি এইখিনি কামৰূপলৈ যাব এইখিনি কামৰূপৰ অৰ্ডাৰ এইখিনি স্কিন ইয়াত ডাবল স্কিন 5খন আছে আৰু ছিংগুল স্কিনো 5খন আছে এইখিনি স্কিনখিনি এইটো হৰিণা ধুনীয়া লাগে এইটো হৰিণা এইটো কাপোৰত বহুত ধুনীয়া লাগিব এইটো চাওক এইটো হৰিণা এইটো ধুনীয়া আহিব তাৰপিছত এইটো ফুল কাপোৰত ধুনীয়া লাগিব এইটো ফুলো কাপোৰত ধুনীয়া লাগে তাৰপৰা এইটো পখিলা এইটোতো বনোৱা পখিলাটো এইটো কমন এইটো পখিলা বহুত বনোৱা হ'ল তাৰপিছত এই ফুলটো ভাল লাগে এইটো ডাবল ফুল আছে এইকেইটা তাৰপৰা এইটো কপৌ ফুলৰ জাপি ডাবলকৈ আছে তাৰপৰা এইটো আছে তাৰপৰা এইকেইটা আছে তাৰপৰা এইকেইটা আছে চাওক স্কিন দেখাইছোঁ এখন স্কিন এইটো ফুল ধুনীয়া ফুল হয় এইটো ফুল ভাল লাগিব এইটো কিউট হয় এইটো বহুত কিউট হয় চাওক এই ফুলটো ইউনিক হয় এই ফুলটো বহুত ইউনিক হ'ব আপোনালোকক যেতিয়া লাগে আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিব পাৰে এইটো ফুল পূৰা ইউনিক হয় কাপোৰত বহুত ধুনীয়া লাগিব এইটো ফুলো ভাল লাগিব এইখন তাৰপিছত আছে এইখন আছে স্কিন এইখন আছে এইটো ফুলো ভাল লাগে এইখন স্কিন আছে এইটো জবা ফুল 3টা আছে এইখনো ভাল লাগিব এইখনো ভাল লাগে এইখন চাওক তাৰপিছত এইখন আছে ডাবল স্কিন এইখন ডাবল স্কিন এইখন ডাবল স্কিন এইবোৰ অৰ্ডাৰ থকা ডাবল স্কিন তাৰপিছত এইখন আছে ডাবল স্কিন এইটো জাপি হয় এইটো ধুনীয়া লাগে এইখিনি আজি ডেলিভাৰী কৰিম মই সেইকাৰণে এইখিনি বনাই থৈছোঁ এইবিলাক ডেলিভাৰী কৰিবলৈ মই ঠিক কৰি থৈছোঁ এইবিলাক আৰু এইবিলাক হৈছে ৰং এইবোৰ কাৰ্টুনত ৰং আছে চব এইবিলাক ৰং আছে ঢেৰ ৰং আছে এইবিলাক ৰং আছে কাৰ্টুন তাৰপিছতে ইয়াত আছে এইবিলাক ৰং এইবিলাক কালাৰ আছে এইবিলাক কালাৰ ইয়াতো আছে কাৰ্টুন এইবিলাক পেকিং কৰি থৈছোঁ ডেলিভাৰীৰ কাৰণে এইবিলাক ডেলিভাৰী যাব কাৰ্টুনত এইবিলাক কাৰ্টুন ঠিক কৰি থোৱা আছে এই 3টা কাৰ্টুন ডেলিভাৰীৰ কাৰণে ঠিক কৰি থৈছোঁ মই এইখিনি ভৰাই থৈছোঁ এইখিনি ৰিডিউচাৰ ভৰাই থৈছোঁ ডেলিভাৰীৰ কাৰণে এইখিনি ৰিডিউচাৰ পেকিং কৰি থৈছোঁ
এইখিনি হিচাপ কৰি পেকিং কৰি থোৱা হৈছে। এইখিনি কালাৰ, এইখিনি কালাৰ, এইখিনি কালাৰ আছে। আপোনালোকক লাগিলে আপোনালোকে যোগাযোগ কৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকে পাই থাকিব।